नमस्कार बनको लागि पुनर्वास स्वागत छ मेरो चैनलमा खुद भिडियो लै आरो अझै साइडक एकदम खपुन दुनिया के आरो विशेष आरो दुखै आछु साइडक इ लाइक टु भने अपनार अब लगे के रकल लेकिन लाइट टिकिन पढेल 10 लाइट एटा अपनार দেখৰ হলছে সাজা সাজা ফ্রি কিন্তু লাইটটো ধুনিয়া লাস্টিং কৰে মজাকে আপোনাক ৰাতি দেখুৱাই আছো মই চাই থাকিব এনেকৈ সাজা সাজা ফ্রি আৰু ইয়াত লগাল ধুনীয়াকে লগালে পোৱা যায় খটপুটা জেগাত লাইটটো মানে এটা কাৰণে সুবিধা আপোনাৰ ই আছে বহুত ধুনীয়া পোহৰ দিনতে ধুনীয়া পোহৰ মানে দেখৰ ঘৰত আপোনাৰ অচুৰি যায় কাৰণ এতিয়া আপুনি লেট্ৰিন বাথৰুম যিসকল যিসকলৰ লাইট চাইট ব্যৱস্থা বনা নাই আমাৰ ধৰ এনেকৈ ধৰ আমাৰ ফালেও নাই ধৰ মোৰ আমাৰ ঘৰো নাই সেই গতিকে এই বস্তুটো কাৰণ মোবাইল এটা লৈ গ'লে মোবাইল লেট্ৰিন আছে ঠিক আছে যেনে তেনে পৰি গ'লে 10-15,000-20,000 টকা বা বেছি দামী হ'লেও বেছিকৈ পৰি যাব সেই গতিকে টচটো ডেৰ পৰিলে বেয়া হৈ গ'লে 150 টকা যাব সেইকাৰণে ধুনীয়াকৈ এনেকৈ চাই পেলাই ধুনীয়াকৈ আপোনাৰ পোহৰটো ধুনীয়াকৈ আহি যায় একদম মানে মজা টেনশ্যন নাই সেইকাৰণে ল'ব পাৰে 150 টকা লৈছে মজা এইটো পোহৰ চাওক কি ধুনীয়া পোহৰ হৈ আছে ধুনীয়া পোহৰ মানে মজা আছিলে লাইট চাওক কি ধুনীয়া আপোনাৰ কাম ধুনীয়া চলে এতিয়া ওলাই গৈছোঁ সেয়া চাওক আৰু ঘৰত আলহী এয়া বাইদেউ এয়া থাকিন পোৱালিখিনি আহিলে আৰু মই ভাত এয়া মাংস ছাগলী মাংস পেলে ভাতৰ চৰিয়াটো লৈ পেলাই চাওক মোৰ গাড়ীখন চাওক ধুনীয়াকৈ লৈ লৈছোঁ এতিয়া খাওঁ বৰ্তমান আৰু ভিডিঅ'টো কেনেকৈ কমেণ্ট কৰিছোঁ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বহুত মজা হৈ আছে